Namaskar, Swagatam Janaisu Sokoloke Jobin Assamor Onno Eta Video Le Nondikol Pasta Koi Bibhagor Phalor Pora Admit Card Issue Kora Hoise Gotike Jodi Apnaloke Ei Pod Homor Karone Abedon Korisil Tenahole Admit Card Homo Download Koribo Pari Video Tu Hekholoke Sabo Kintu Tar Agote Jodi Apnaloke Channel Tu Subscribe Korona Tenahole Homor Logote Bharator Hokolo Bilak Job Information Pabole Channel Tu Subscribe Kori Lobo Aji Prothom Tu Bibhag Hoise SSC SSC ফালৰ পৰা 2022 চনতে CHSLৰ কাৰণে প্ৰায় 45 হটা পদ মুকলি হৈছিল যি সকলে এই পদকিটাৰ কাৰণে আবেদন কৰিছিল তেওঁলোকে টায়ার 2 এক্সামিনেশ্বনটোৰ কাৰণে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব ইতিমধ্যে টায়ার 1 এক্সামিনেশ্বনটো 9 আৰু 21 মাৰ্চ তাৰিখে অনুষ্ঠিত হৈ গৈছে আৰু ৰিসেন্টলি টায়ার 2 এক্সামিনেশ্বনটোৰ কাৰণে এডমিট কাৰ্ড ইস্যু কৰিছে আৰু টায়ার 2 এক্সামিনেশ্বনটো অনুষ্ঠিত হ'ব 26 জুন তাৰিখে গতিকে যি সকলে টায়ার 1 এক্সামিনেশ্বনটো কমপ্লিট কৰিলে তেওঁলোকে টায়ার 2 টোৰ কাৰণে এডমিট কাৰ্ড সমূহ ডাউনলোড কৰিব পাৰিব আজিৰ দ্বিতীয়টো বিভাগ আছিল SSCA ফ্ৰেছ 11 ৰ কাৰণে অলপ দিনৰ আগতে 5359 টা পদ মুকলি হৈছিল যদি আপোনালোকে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিছিল তেনেহলে এডমিট কাৰ্ড সমূহ ডাউনলোড কৰিব পাৰিব ইয়াতে প্ৰতিখন ষ্টেটৰ কাৰণে বেলেগ বেলেগ কৈ এডমিট কাৰ্ড ডাউনলোডৰ লিংক দিয়া হৈ আছে আপোনালোকে তালৈ ভিজিট কৰিলে আপোনালোকৰ নিজৰ এডমিট কাৰ্ড সমূহ ডাউনলোড কৰিব পাৰিব আজিৰ তৃতীয়টো বিভাগ হৈছে APSC APSCৰ মেইনছৰ কাৰণে ইতিমধ্যে এডমিট কাৰ্ড ইস্যু কৰিছে যি সকলে প্ৰিলিমছ ক্লিয়াৰ কৰিছিল তেওঁলোকে APSCৰ মেইনছৰ কাৰণে এডমিট কাৰ্ড সমূহ ডাউনলোড কৰিব পাৰিব আৰু APSCৰ মেইনছ এক্সাম অনুষ্ঠিত হ'ব 8 9 আৰু 10 জুলাই তাৰিখে গতিকে যিসকলে এতিয়ালৈকে এডমিট কাৰ্ড ডাউনলোড কৰা নাই তেওঁলোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আজিৰ চতুৰ্থটো বিভাগ আছিলে CRPF CRPFৰ ফালৰ পৰা চাব ইনস্পেক্টৰ আৰু এছিষ্টেণ্ট চাব ইনস্পেক্টৰ পদৰ কাৰণে 212টা পদ মুকলি হৈছিলে যিসকল কেণ্ডিডেটে এই পদকেইটাৰ কাৰণে আবেদন কৰিছিল তেওঁলোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব এই পদকেইটাৰ কাৰণে 17 জুনৰ পৰা এডমিট কাৰ্ডসমূহ ৰিলিজ কৰিছে গতিকে যদি আপোনালোকে এতিয়ালৈকে ডাউনলোড কৰা নাই তেনেহ'লে সোনকালে ডাউনলোড কৰিব পাৰিব আজিৰ শেষৰটো বিভাগ আছিল SSB ট্ৰেডছমেন পদৰ কাৰণে অলপ দিন আগতেই এপ্লাই হৈছিলে আৰু ইতিমধ্যে PET আৰু PST হৈ গৈছে যিসকল কেণ্ডিডেটে PET আৰু PST কোৱালিফাই কৰিছে তেওঁলোকে ৰিটেন এক্সামিনেশ্যনৰ কাৰণে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আৰু এডমিট কাৰ্ড ইছ্যু কৰা হৈছে 14 জুনৰ পৰা গতিকে যিসকলে এতিয়ালৈকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰা নাই সোনকালে ডাউনলোড কৰি লওক এই গোটেইকেইটা চাইটৰ লিংক আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত পাই যাব তাৰ পৰা আপোনালোকে গৈ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰি ল'ব পাৰিব চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ